Hello everyone, welcome back to my channel, and today we are going to learn about how to bring our interest in listening. আশা কৰোঁ সকলোৱে ভালে আছা। সো আজি আমি শিকিম কেনেকৈ আমি শুনা কামখিনি কৰিব পাৰোঁ, কেনেকৈ শুনা যিটো ষ্টেপছ মই আগৰ ভিডিঅ'টোত কৈছিলোঁ 4টা ষ্টেপছৰ তাৰে প্ৰথম ষ্টেপটো হৈছিল শুনা। সো আমি শুনা কামটো কেনেকৈ আমি আয়ত্ত কৰিব পাৰোঁ বা কেনেকৈ আমি ইংৰাজী শুনা আৰম্ভ কেনেকৈ কৰিম। ফাৰ্ষ্ট থিংছ ফাৰ্ষ্ট, ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। সো শুনাৰ কাৰণে তোমালোকে এটা বস্তু গুৰুত্ব ৰাখিবা যে শুনি আমি সেইবিলাক বস্তুৱে শুনিম যিবিলাক শুনি আমাৰ ইণ্টাৰেষ্ট আহে। ইণ্টাৰেষ্ট নোহোৱা বস্তু শুনিব গ'লে ভাল নালাগে। যেনে ইংৰাজীত মই যদি কওঁ তোমালোকক BBC নিউজ শুনা ইংৰাজীত, চ' নিশ্চয় আমনি লাগি যাব চাই পেলাই, কাৰণ তাতে এটা ইণ্টাৰেষ্ট নাই। বা কোনোবা যদি তোমাক স্প'কেন মটিভেশ্যনেল স্পীকাৰ চাব দিওঁ ইংলিছত, ত' প্ৰথমতে বুজিয়ে পোৱা নাযাব। চ' যিটো বস্তু বুজি নাপাওঁ বা যিটো বস্তু ৰস নাই, চ' সেইটো বস্তুত কেনেকৈ যাম আমি। চ' হয়তো সেইকাৰণে বেছিকৈ ইংলিছত ক'লেও সেনেকুৱা এটা ইণ্টাৰেষ্ট নাহিব পাৰে বা শুনাৰ প্ৰতি এটা আগ্ৰহ নাহিব পাৰে। বাট মোৰ হাতত এটা মেজিক আছে যিটোৰ দ্বাৰাই মই 100% গেৰাণ্টি দিম তোমালোকে মানে বহুত বেছি ভাল পাবা ইংৰাজী শুনাৰ কাৰণে। এণ্ড দ্যাট ইজ হোৱাট গেছ, এণ্ড দ্যাট ইজ লিচনিং টু মিউজিক। য়েছ, গান শুনা। তোমালোকে ইংৰাজী গান যদি শুনা আৰম্ভ কৰা তেতিয়া তোমালোকে সেই ইণ্টাৰেষ্টটো পাই যাবা বা সেই শুনা যিটো কাম আছিল সেই শুনা কামটো হোৱা আৰম্ভ হ'ব। আৰু যেতিয়া লাহে লাহে কি হ'ব, তোমালোকে শুনাৰ ৰেটটো বঢ়াই দিবা যে সদায় মই পঢ়া সময়ত এটা ইংলিছ গান শুনিমেই। চ' ডেট মই ধৰিব পাৰোঁ একচুৱেলি ভাষাটো কেনেকৈ সিহঁতে গায়। কাৰণ যেতিয়া গান এটা গোৱা হয় নহয়, তেতিয়া আটাইতকৈ কমপ্লেক্স ৱৰ্ডবিলাক, আটাইতকৈ জটিল শব্দবিলাকেৰে তাৰমানে গান এটা গঠিত কৰায়। আৰু তাতে আৱেগ থাকে, অনুভূতি থাকে। চ' ভাষা এটা বহুত ডিপলি গভীৰভাৱে তুমি টাচত আহিবা। কিতাপ এখন পঢ়িলে তুমি জাষ্ট আখৰকেইটাহে পাবা, কিন্তু যেতিয়া গানটো শুনিবা নহয় তেতিয়া তুমি তাৰমানে গাত লাগি যাব আৰু তোমাৰ মানে এনেকৈ কথা কয়, এইটো কি শব্দ, এইটো এনেকৈ কয়। আৰু তেতিয়া কি হ'ব, এটা ছেকেণ্ড ষ্টেপটো আৰম্ভ হ'ব লাহে লাহে। তুমি লাহে লাহে গানটো গুণগুণোৱা হ'বা। তুমি লাহে লাহে নিজেই গানটো কেতিয়াবা অফ টাইমত যদি বেছিকৈ শুনা হৈ যোৱা নিজে নিজে আহিব ধৰিব। তোমাৰ ব্ৰেইনটোৱে আৰু জিভাই কিবা এটা যেন এটা ৰিলেশ্যন আৰম্ভ হৈ যাব। আৰু তেতিয়া কি হয়, সেই শুনা গানটো নিজে নিজে তোমাৰ মুখত আহিব ধৰিব। আৰু তেতিয়া তুমি সেই যাদুটো গম পাবা। মই যে কৈছিলোঁ যে শুনা আৰু কোৱা যিটো সেইকেইটা একেলগ হ'ব ধৰিব লাহে ধীৰে, যিটো আমাৰ লগত হৈছে। বহুত আমি অসমৰ ল'ৰা ছোৱালী হিন্দী ভাষা সৰুৰ পৰা কৈ নাপাব পাৰোঁ, কিন্তু হিন্দী চিনেমা আৰু হিন্দী গান ইমান শুনিছোঁ সৰুৰ পৰা, কি হৈছে এতিয়া হিন্দী আমাৰ ছেকেণ্ড লেংগুৱেজ লাগ গৈছে। কিছুমানে হয়তো অসমীয়াতকৈ হিন্দীও বেছি ভালকৈ ক'ব হয়তো। চ' এনেকুৱা। চ' শুনা কথাটো এইটোৱেই যে গান শুনা আৰম্ভ কৰা। বহুত গান আছে ইংৰাজীৰ কথাটোত, ভাল ভাল গায়ক আছে, তোমালোকে ইণ্টাৰনেটত বিচাৰিব পাৰা। বা ময়ে কৈ দিছোঁ, তোমালোকে যদি ইংলিছ শুনা নহয়, ব্লেক শ্বেলটন বুলি আছে, তেওঁৰ গান শুনিব পাৰা। এনৰিকে ইগলেছিয়াছ বাৰু স্পেনিছ হয়। আৰু বহুত তেনেকুৱা গায়ক আছে। ক্লাছিক মই ব্লেক শ্বেলটনৰ ক্লাছিক তেওঁৰ গানবিলাক শুনি ভাল পাওঁ তেনেকুৱা। চ' যোৱা, কি ৰখি আছা এতিয়া, হেডফোন লোৱা আৰু গান ডাউনলোড কৰি জাষ্ট শুনা। যেতিয়া শুনিবা নহয় তেতিয়া গম পাবা যে ভাষাটো একচুৱেলি কি, আৰু তেতিয়া টান নালাগিব তোমালোকৰ মানে প্ৰেক্টিছ কৰিবৰ কাৰণে, বা একো এটা লাজ ভয় সেইবিলাক গুচি যাব। মাই পইণ্ট ইজ, মই ইণ্টাৰেষ্টিং কৰিব বিচাৰিছোঁ তোমালোকৰ এক্সপিৰিয়েঞ্চটো। ভাষাটো যেতিয়া ইণ্টাৰেষ্টিং হ'ব তেতিয়া তোমাৰ ভয়টো গুচি যাব। বুজি পাইছা? ইংৰাজী কি ভাষা, ইয়াতকৈ আৰু কতো জটিল ভাষা আছে। তুমিতো ফ্ৰেঞ্চ ভাষা শুনিলে গম পাবা কেনেকুৱাকৈ কি কয়। বাৰু আমি ফ্ৰেঞ্চ ভাষাৰ ওপৰতো কেতিয়াবা কথা পাতিম। আজিলৈ কিন্তু ইমানেই যে ভাষাটো যদি তুমি শুনাত মন দিব খুজিছা তেতিয়াহ'লে গান শুনা ফাৰ্ষ্ট মই ছাজেষ্ট কৰিম। ইংৰাজী গান শুনা আৰম্ভ কৰা। ৰেগুলাৰ এটা ৰুটিন বনাই লোৱা যাতে এটা হ'লেও গান তুমি ইংৰাজী গান শুনাই, আৰু সেই গানটো পাৰিলে গুণগুণাব চেষ্টা কৰিবা। বুজি পাইছা? যেনেকৈ বাকী গানবিলাক আমি গুণগুণাব চাওঁ, তো শুনি পেলাই গুণগুণাব চাবা, লিৰিক্সবিলাক গাব চাবা। তেতিয়া তাৰমানে তুমি সেই প্ৰেক্টিছটো আৰম্ভ হ'ব। স্পিকিঙৰ কাৰণে প্ৰেক্টিছটো লাহে লাহে আৰম্ভ হৈ যাব। বাট সাধ্যতে শুনাটোৱে মই ছাজেষ্ট কৰিম। এমাহমান শুনাচোন। Thank you very much.